হ্যালো বন্ধু, কাৰেণ্টা চানেললৈ স্বাগতম। আজি আপোনালোকক অৱগত কৰিব বিচাৰিছোঁ যে আপুনি যদি এডৰা সাঁচি গছ কৰিব বিচাৰিছে বা সাঁচি খেতিৰ পৰা আপুনি লাভৱান হ'ম বুলি ভাবিছে, তেতিয়াহ'লে আপুনি এই সময়তেই আপোনাৰ ঘৰত এক টেলাৰ বা এক ডাম্পাৰ সুন্দৰ ৰঙা মাটি চাপৰিৰ পৰা খান্দি আনি গোটাই ৰাখক আৰু অলপ অলপকৈ আপুনি পলিথিন কৰিবলৈ আৰম্ভ কৰি দিয়ক। আৰু অলপ দিনৰ পিছতে এই সাঁচি গছবিলাকত ফুল দেখিবলৈ পাব আৰু গুটি ধৰিব। তেতিয়াই আপুনি এই গুটিবিলাক সংগ্ৰহ কৰি পচাই আপুনি পলিথিনত দি সাঁচি গছৰ খেতি আৰম্ভ কৰিব পাৰিব। যদি আপোনাক লাখ টকা লাগে, তেতিয়াহ'লে আপুনি এতিয়াই মাটি সংগ্ৰহ কৰক, ৰঙা মাটি চাপৰিৰ বালিচহীয়া। আপুনি এক ডাম্পাৰ যদি মাটি গোটাই ৰাখিব পাৰে, তেতিয়াহ'লে আপোনাৰ সেইখিনি পইচাতে আপুনি হাজাৰ হাজাৰ টকা সেইখিনি মাটিতেই লাভ কৰিবলৈ সক্ষম হ'ব। যিহেতু সাঁচি গছত আৰু অলপ দিনৰ পিছতেই ফুল ফুলিব আৰু গুটি ধৰিব। হেল্ল' বন্ধু, মই আজি এইটোৱেই ক'ব বিচাৰিছোঁ যে সাঁচি খেতি কৰিবলৈ হ'লে আমি বছৰজোৰা এটা প্ৰচেষ্টা লাগিব। আমি থাউকতেই পুলি এটা পালেই ৰুলেই নহ'ব, কাৰণ আমাৰ এটা দীৰ্ঘদিনীয়া প্ৰচেষ্টা লাগিব, যিটো বছৰ বছৰ জুৰি আমি তাতেই মনোনিৱেশ কৰি থাকিব লাগিব। অন্ততঃ দিনটোত এঘণ্টা হ'লেও আমি সাঁচি গছৰ কথা চিন্তা কৰিব লাগিব। এইজোপা এজোপা মই সাঁচি গছ দেখুৱাই আছোঁ। এই সাঁচি গছজোপাৰ মই আৰু এটা বিশেষত্ব আপোনালোকক দেখুৱাবলৈ লৈছোঁ। সাঁচি গছ এজোপাত আমি যদি লাখ লাখ টকা পাব লাগিব, তেতিয়াহ'লে চাওক এই প্ৰচেছত গছজোপা পোকে ধৰিব লাগিব। এয়া চাওক, এই প্ৰচেছত এনেকৈ ধৰিব লাগিব আৰু এনেকৈ লাটবিলাক দমাই দিব লাগিব। এয়া চাওক, সিহঁতৰ লাটবিলাক মই দেখুৱাই আছোঁ। যদি এনেকৈ আপুনি সাঁচি গছ এজোপাত পোক ধৰাবলৈ সক্ষম হয়, তেতিয়াহ'লে আপুনি লাখ লাখ টকা পাবলৈ সক্ষম হ'ব। চাওক, একেবাৰে শিপালৈকে ধৰিছে, একেবাৰে আগৰ পৰা। এয়া চাওক কিমান সুন্দৰ সুন্দৰ ফুটি পৰিছে। এয়া চাওক। হেল্ল' বন্ধু, বেছি দীঘলীয়া নকৰোঁ, আজিৰ ভিডিঅ'টো মই ইমানতে শেষ কৰিব বিচাৰিছোঁ। কিন্তু আপুনি আৰু এটা কথা চাওক, ইও এটা সাঁচি গছৰ মাল ধৰাৰ লক্ষণ মই আপোনালোকক জুম কৰি দেখুৱাবলৈ যত্ন কৰিছোঁ। পোক নাই বুলি আপুনি চিন্তা কৰি নাথাকিব। যদি গছজোপাত এনেকুৱা ধৰণৰ আপুনি কিছুমান চিন দেখিবলৈ পাইছে, তেতিয়াহ'লে আপুনি চাওক আপোনাৰ এই গছজোপা কোটিটকীয়া গছ হৈ পৰিল। আজিলৈ আহোঁ, ধন্যবাদ।